নমস্কাৰ, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ধামাকা প্ৰণৱলৈ। মই প্ৰণৱে। গতিকে আজি ভিডিঅ'টো এতিয়া হৈছে খুবেই গুৰুত্বপূৰ্ণ ভিডিঅ', কাৰণ আজিৰ পৰা প্ৰায় এমাহমান আগত আমি আমাৰ গাঁৱৰে দলং এটা বনাইছিলোঁ, য'ত এটা এন জি অ'ই আমাক কৈছিল যে আপোনালোকক কিবা কিবি অনুদান দিয়া হ'ব এই দলংটো বনোৱাৰ বিনিময়ত। গতিকে সেই অনুদান হিচাপে আমাৰ পৰা ভোটাৰ কাৰ্ড জেৰেক্স লৈছিলে, আৰু ভোটাৰ কাৰ্ড জেৰেক্স লোৱাৰ পিছত তেওঁলোকে ফটো মাৰি লৈ গৈছিলে আমাক। আৰু আজি সেই দিনটোত আহি আজিৰ দিনটোত তেওঁলোক এন জি অ'ই এটা মানে আমাক মাতিলে, আৰু মাতাৰ পিছত তেওঁলোকৰ ফালৰ পৰা অনুদানসমূহ পঠিয়াই দিছে, তেওঁলোকেও আহিছে। মানে অনুদান মানে কি, অনুদানৰ নামত গাঁওবাসীক প্ৰবঞ্চনা কৰিলে নেকি এন জি অ'ই? গতিকে এই সম্পূৰ্ণ দেখিবলৈ পাব। গতিকে কি কি অনুদান দিলে সম্পূৰ্ণ আপোনালোকৰ চকুৰ সন্মুখত মই আনবক্সিং কৰিম, আৰু কি কি বস্তু দিলে আপোনালোকে সম্পূৰ্ণ দেখিবলৈ পাব। আৰু এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই যাব বিচাৰিছোঁ, আজি এন জি অ'ই বিতৰণ কৰি থকা এটি শ্বৰ্টলৈ এটা ক্লিপ, ভিডিঅ' ক্লিপ মই লৈছিলোঁ, সেই ক্লিপৰ মাজলৈ লৈ যাব বিচাৰিছোঁ। চাওক মানুহবিলাকে কেনেদৰে বস্তুবিলাক পাই আনন্দ পাইছেনে, খং উঠিছেনে, কেনেদৰে তাচিলো কৰিছেনে, কি কৰিছে সম্পূৰ্ণ দেখিবলৈ পাব। গতিকে আনবক্সিং কৰিম সদৌ শেষত, গতিকে চাই থাকক ভিডিঅ'টো। গতিকে ধামাকা বুলি বন্ধুসকল, এয়া হৈছে অনুদান দিয়া দৃশ্য। এন জি অ'ই অনুদান দিছে, এন জি অ'ৰ কথামতে কাম, কিন্তু অনুদান কি দিলে গাঁওবাসীক চাওক। অনুদানৰ নামত প্ৰবঞ্চনাৰ বলি কৰিছে নেকি গাঁওবাসীক? ইয়াৰ কমেণ্টত উত্তৰ আপোনালোকে দিব, কাৰণ অনুদানত কি দিলে আপোনালোকে ভালদৰে মন কৰক। এয়া হৈছে অনুদান, গোটেই বস্তাত পুৰণা কাপোৰ, পুৰণা কাপোৰ অনুদানৰ নামত দিছে। পুৰণা কাপোৰ, কাপোৰেৰে মেৰপোকোৱা ৰছী, টুপি আৰু পুৰণা লংপেণ্টবোৰ চিলাই চিলাই বেগ বনাই দিছে এন জি অ'ই। চাওক, খুব দুখ লগা এটা পৰিৱেশ, সকলোৱে এনেদৰে চাই চাই এবাৰ এবাৰ লাৰি লাৰি থৈ গৈছে। কি ক'ব ইয়াৰ বিষয়ে আপুনি? বন্ধুসকল, ৰাইজৰ মনত খুব জাগিল। তেওঁলোকে কৈছে এইবোৰ দিয়াৰ সলনি যদি চাউল দালি মিঠাতেল দিলে হয় বহুত সুখী হ'লোঁ হয়, কাৰণ অনুদানৰ নামত আমাক প্ৰতাৰণা কৰিছে, প্ৰবঞ্চনা কৰিছে, কাৰণ দিছে কি, গোটেই পুৰণা কাপোৰ। গতিকে চাওক বন্ধু বান্ধৱীসকল, যিহেতু দলঙত কাম ময়ো কৰিছিলোঁ, গতিকে ময়ো পালোঁ এবস্তা। গতিকে এবস্তা পোৱাৰ পিছত ঘৰত আনি মই আপোনালোকৰ মাজত আনবক্সিং কৰিবলৈ লৈছোঁ। গতিকে চাওক এই আনবক্সিঙৰ ভিডিঅ'। বন্ধুসকল, কি কি আছে বেগৰ ভিতৰত আপোনালোকক দেখাবলৈ লৈছো। তো ফাৰ্ষ্ট অফ অল এইটো, এইটো কি বস্তু? চাওক, বেড কভাৰ এটা দিছে। তো এইটো ফাৰ্ষ্ট। ছেকেণ্ড, এইটো হ'ল ৰছী, ৰছী আপোনালোকে চাব পাৰে, এইটো হ'ল কাপোৰৰ। তো ৰছী চিঙা ভঙা কাপোৰৰ ৰছী। তো এইটো হ'ল ৰছী কাপোৰৰ। তাৰপিছত এইটো আৰু এটা হ'ল ৰছী কাপোৰৰ। এইটো হ'ল টুপি। চ' এইটো যদি আপোনালোকৰ ঠাণ্ডা লাগে, টুপি। তাৰপিছত এইটো হ'ল এটা, ইয়েছ গুড, বেগ। তো বেগটো বেগেই আৰু। তো বেগ, এইটো এটা বেগ। তো বঢ়িয়া, এটা বেগ পাইছে আৰু এটা। তো চাই কওক ভিডিঅ'টো। এইটো হ'ল বেগ, পইচা থব পাৰিব, মোবাইল থব পাৰিব। এইটো এটা ভাল হ'ব, এইটো ভাল হ'ব, কামত লৈ যাব পৰা যাব, পইচা থব বেগ। তো দ্বিতীয়তে আছে আৰু টুপি, ঠাণ্ডা দিনৰ টুপি, চ' গৰম দিন আহিল থৈ দিব লাগিব। আৰু বেগ, বাহ, এইটো ধুনীয়া ধুনীয়া বেগ। তাৰপিছত আহি গ'ল এটা তুলি। অ, আমাৰ তুলিটো ডাঙৰ দেখোন, এটা তুলি আছে গাইছ, এইটো তুলি। আৰু আছে এইটো চেণ্ডেল, চেণ্ডেলটো ভাল হ'ব, বাকী যিয়ে নহওক চেণ্ডেল। তো একযোৰ দিলে চেণ্ডেল, এইটো আপোনালোকে চাব পাৰে, বাকী যিয়ে নহওক চেণ্ডেলটো ভাল বস্তু দিছে, তো পিন্ধিব পৰা যাব, এইটো লওক। তাৰপিছত এটা চাবোন, এইটো হ'ল গা ধোৱা চাবোন, আৰু এটা কাপোৰ ধোৱা চাবোন, ফেনা। তাৰপিছত দিছে এইটো গাৰু, এইটো গাৰু,
গেছ গাৰু, তাৰপিছত আৰু দিছে কিবা কিবি, এটা চুৱেটাৰ, চুৱেটাৰটো ভাল দিছে, চুৱেটাৰ খুব ধুনীয়া, তো চুৱেটাৰ এটা দিছে, ঠাণ্ডা দিনত ফিৰিব পৰা যাব। তাৰপিছত দিলে এইটো এটা স্পৰ্টিং, যদিহে আপোনালোকৰ ঘৰত কেঁচুৱা আছে তাৰ কাৰণে স্পৰ্টিং, মোৰ নাই, তো চংগু মংগু আছে দিবি। কি কি পালো সম্পূৰ্ণ আপোনালোকক বেক কেমেৰা কৰি দেখাই আছো, আৰু আপোনালোকে চাব বস্তুটো, যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট কৰি শ্বেয়াৰ কৰি দিব, আৰু এইকেইটা বস্তু দিয়াৰ ফলত অশে অশে ধন্যবাদ। তাৰমানে দলঙৰ এটা কাম কৰিছিলো, আমাৰ এন জি অ'ৰ তৰফৰ পৰা এইখিনি সামগ্ৰী দিলে, চ' কি কি বস্তু আছে আকৌ বেক কেমেৰা কৰি দেখাইছো, গতিকে আমাৰ চেণ্ডেল আছে, চাবোন আছে, গাই আছে, আৰু ইয়াৰ কাপোৰখিনি আছে, কাপোৰখিনি ক'ত লৈ যায় চা, থৈ দি খুব ধুনীয়া, বাকী কি যে নহওক চুৱেটাৰটো ভাল দিছে, চেণ্ডেলটো ভাল, চাবোনখিনি ভাল, বাকী মোনাকেইটা ঠিকে আছে, চব হ'ল, কিন্তু ইয়াৰ চক্কৰত মোৰ এইটো ভাঙা গ'ল। তো ভিডিঅ'টো এইখিনি আছিল, যদি ভাল লাগে লাইক কমেণ্ট কৰি শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, গতিকে আজিলৈ মানে